এই মুহূৰ্তৰ এটা অতি দুখৰ খবৰ অসমীয়া সংগীত জগতৰ বাবে সংগীত জগতখনৰ বাবে এটা অপূৰণীয় ক্ষতি আমাৰ মাজত নাই বিশিষ্ট সংগীত শিল্পী যশশ্ৰী শব্দযন্ত্ৰী ভূপেন উজিৰ ভূপেন উজিৰ কিছুদিন ধৰি অসুস্থ হৈ আছিল আৰু আজি কিছু সময় পূৰ্বে নেম কেয়াৰ হস্পিটেলত চিকিৎসাধীন অৱস্থাতেই এই বিশিষ্ট শব্দযন্তীৰ বিশিষ্ট সংগীত পৰিচালক ভূপেন উজিৰৰ শেষ নিশ্বাস ত্যাগ কৰিছে আৰু তেখেত শ্বাস পশ্বাসজনিত ৰোগত আক্ৰান্ত হৈ আছিল বিশেষকৈ ছয় জানুৱাৰীৰ পৰা তেখেতৰ স্বাস্থ্যৰ অধিক অৱনতি ঘটিছিল যাৰ বাবে তেখেতক নে এম কেৰ হস্পিটেলত ভৰ্তি কৰা হৈছিল আৰু তেখেতক ভেণ্টিলেচৰত ৰখা হৈছিল অতি সংকটজনক অৱস্থাতে এক প্ৰকাৰ ৰখা হৈছিল আৰু সকলোৱে আশা কৰিছিল যে ভূপেন উজিৰ সকলোৰে বৰমৰ বিশিষ্ট সংগীত শিল্পী তেখেতক সকলোৱে জানে তেখেত কিমান এজন ডাঙৰ শিল্পী শিল্পীজন পুনৰ অসমৰ আমাৰ মাজলৈ ঘূৰি আহিব আৰু তেওঁ সেই যি তেওঁৰ ষ্টুডিঅ' আছে অডিটেক ষ্টুডিঅ' সকলোৱে চিনি পায় সেই ষ্টুডিঅ'টোত তেওঁ কাম কৰিব কিন্তু সেয়া যেন ক'ৰবাত নহয় ক'ৰবাত হৈ নুঠিল তেওঁ হাৰ মানিলে জীৱন যুঁজত আৰু বৰ্তমান আপোনালোকক জনাইছোঁ কিছু সময় পূৰ্বে নেমকেৰত ভূপেন হাজিৰৰ মৃত্যু হৈছে তেখেতে শেষ নিশ্বাস ত্যাগ কৰিছে ইতিমধ্যেই অসমৰ সংগীত জগতৰ বাবে এইটো এটা অতি অপূৰণীয় ক্ষতি বুলি ক'ব লাগিব কাৰণ ভূপেন হুজিৰ এনেকুৱা এজন সংগীত শিল্পী আছিল এনেকুৱা এজন শব্দযন্তী আছিল তেখেত এজন গীটাৰবাদক আছিল তেখেতে গীটাৰ বজাইছিল খুব সুন্দৰ আৰু তেখেতে অসমৰ যি সংগীত জগত আছে বিশেষকৈ এই ষাঠি সত্তৰ আৰু আশী দশকৰ যোনখিনি সময় সেইখিনি সময়ত কিন্তু ভূপেন হুজিৰে অসমৰ সংগীতৰ বাবে বহুতখিনি কৰিলে তেখেতৰ যি অডিট ষ্টুডিঅ' আছে যিসকল সংগীতৰ লগত জড়িত সকলোৱে জানে যে এই অডিট ষ্টুডিঅ'টোৰ পৰা অসমৰ সংগীত জগতৰ বাবে অৱদান কিমান আছে এইজন ভূপেন হুজিৰেই প্ৰমাণ কৰিলে যে অসমত শব্দযন্ত্ৰী শব্দযন্ত্ৰীৰ কথাটো আচলতে অসমত গোটেই এটা চিন্তা চৰ্চাটো নতুনকৈ অনা ব্যক্তিজনে হয়তো ভূপেন হুজিৰ যদি মই ভুল কোৱা নাই তাৰপিছত যিমানসকল শিল্পী ওলাইছে এতিয়া বিশিষ্ট শব্দযন্ত্ৰীৰ ভিতৰত যদি ক'বলৈ যাওঁ অসমৰ যি বম্বেত প্ৰতিষ্ঠা হৈ আছে যতীন শৰ্মা ডাঙৰ দক্ষিণ যতীন শৰ্মা ডাঙৰীয়া অসমত থকা দিগন্ত শৰ্মা যিমানেই যাৰ যাৰ নাম নকওঁ কিন্তু সকলোৱে একেমুখে ক'ব যে অডিটেক ষ্টুডিঅ'ৰ পৰা তেওঁলোকে আৰম্ভ কৰিছে অডিটিক ষ্টুডিঅ'ৰ পৰশ তেওঁ পাইছে ভূপেন হজিৰৰ পৰা তেওঁলোকে শিকিছে গতিকেলৈ সেইজন ভূপেন হজৰি যিহেতু আজি আমাৰ মাজৰ পৰা হেৰাই গৈছে সেইটো অসমৰ কাৰণে এটা অতি ক্ষতিপূৰ্ণ অতি অতি এটা দুখৰ কথা ক্ষতি হৈছে অসমৰ সংগীত জগতখনৰ কাৰণে সেইজন ভূপেন হজিৰে জয়ন্ত হাজৰিকা জে পি দাস তেওঁলোকে মিলি এটা বেণ্ড আছিল তেওঁলোকৰ সত্তৰ সত্তৰ ষাঠি দশকৰ সময়ত তেওঁলোকে গুৱাহাটীত ভূপেন হাজৰিয়াৰ তেতিয়া এটা ষ্টুডিঅ' ভূপেন হাজৰিয়াৰ তেতিয়া এখন অ'ট' আছিল গণেশগুৰিত তেওঁ সেই অট'খনত লৈ সেই জয়ন্ত হাজৰিকা জে পি দাস চাৰু গোহাঁই এই ভূপেন উজিৰ হৈ গ'ল তেওঁলোকৰ বেণ্ডটো ঘূৰি ফুৰে গতিকে অসমৰ সংগীতৰ বাবে তেওঁলোকৰ অৱদান বহুত বেছি আছিল আৰু কেইবাখনো অসমীয়া চলচ্চিত্ৰৰ তেওঁ সংগীত পৰিচালনা কৰিছে বহুখিনি গান বিশেষকৈ জিতুল সোণোৱাল জুবিন গাৰ্গ লোনা সোণোৱাল এই যি যিসকল শিল্পী আছিল যি নব্বৈ দশকৰ আৰম্ভণিত দপদপাই থকা বিজয় ভূঞা ভূঞা উৎপল শৰ্মা এনেকুৱা শিল্পীসকলৰ পৰা যেতিয়া কথা ওলায় তেতিয়া সকলোৱে একেমুখে স্বীকাৰ কৰে আমি সকলোৱে কিন্তু এই ভূপেন হজিৰৰ এই অদিত্য ষ্টুডিঅ'ৰ পৰাই জীৱনৰ যাত্ৰা তেওঁলোকে আৰম্ভ কৰিছিল সংগীতৰ জীৱনৰ যাত্ৰা তেওঁলোকে আৰম্ভ কৰিছিল সকলোতে সকলোতে ইনফেক্ট জুবিন গাৰ্গকো গীত গাবলৈ কোৱা মানুহজন এইজন ভূপেন হুজুৰি আছিল ভূপেন হুজুৰিয়ে এটা গান গাই থাকোঁতে উৎপল শৰ্মাই যিহেতু কাম কৰি আছিল সেই সময়ত ভূপেন হুজুৰিয়ে জুবিন গাৰ্গক কৈছিল যে ইয়াৰ মাতটো ভাল ইয়াক গান গাবলৈ কোৱা গতিকে যি ৰত্ন চিনি পায় যি সংগীত ভাল পাইছিলে মনে প্ৰাণে কিন্তু সেইজন শিল্পী আজি আমাৰ মাজৰ পৰা হেৰাই গৈছে অতি দুখৰ কথা বৰ্তমানো তেখেতৰ মৃতদেহ নচৰদৰে ৰখা হৈছে নেমকেয়ত তেখেতৰ পৰিয়ালৰ লোক উপস্থিত আছে সকলোৱে জানো তেখেতৰ পত্নী শান্তাউজীৰ যি অসমৰ এগৰাকী বিশিষ্ট কণ্ঠশিল্পী পৰিয়ালটোৱে এটা সংগীতৰ পৰিয়াল আছিল তেওঁলোকৰ ভাল পোৱাই তেনেধৰণে সংগীতৰ কাৰণে হৈছিল এটা সুখৰ জীৱন কিন্তু অতি দুখৰ কথা যে আমি ভবাতকৈ খুব সোনকালে আমাৰ মাজৰ পৰা ভূপেন হাজৰি গুচি গ'ল আৰু তেওঁৰ এই ক্ষতি হয়তো এই তেওঁৰ যি মৃত্যু যি ক্ষতি কৰিছে অসমৰ বাবে হয়তো বহু এইখিনি কোনোৱে পূৰাব নোৱাৰিব আৰু নতুন শিল্পীসকলে হয়তো যিসকলে তেওঁক লগ নেপালে ভূপেন হাজৰিক সুখৰীৰে তেখেতৰ ওচৰলৈ আহি পেলাই তেখেতৰ পৰা জ্ঞান ল'ব নোৱাৰিলে তেওঁলোকেও হয়তো ক'ৰবাত নহয় ক'ৰবাত দুখ প্ৰকাশ কৰিব কাৰণ ভূপেন হাজৰিকাক যোনে লগ পাইছে তেওঁলোকে হয়তো বহুত শিকিছে আৰু বহুতখিনি তেওঁৰ পৰা লৈছে আৰু সকলোৱে সকলোৱে কয় যিহেতু ময়ো কেইবাবাৰো ভূপেন হাজৰি ছাৰৰ ওচৰলৈ গৈছিলোঁ যেতিয়া অদিত্য ষ্টুডিঅ'টো আছে গীতানগৰত তাত গ'লে আমি তেতিয়া দেখা পাইছিলোঁ যে অডি এনালগ ছিষ্টেমত আজিকালি যিবোৰ ৰেকৰ্ডিং হয় ডিজিটেল ৰেকৰ্ডিং হয় কিন্তু ছাৰৰ তাত তেনেকুৱা ধৰণৰ ডিজিটেল আগতে কেনেকৈ হৈছিলে সত্তৰ দশকত ষাঠি দশকত আশী দশকত কেনেধৰণৰ ডিজিটেল আছিলে ছিষ্টেমবোৰ ছাৰৰ ওচৰত আছিলে ছাৰে ডিভাইচবোৰ আমাক দেখুৱাইছিলে যে এইবোৰ ৰেকৰ্ড হয় আগতে এনেকুৱা ধৰণৰ ৰেকৰ্ড কৰে এনেকুৱা ধৰণৰ ৰেকৰ্ড কৰি আগৰ ৰেকৰ্ডিং ছিষ্টেমটো এনেকুৱা আছিলে গতিকে তেখেতে এনালগ ছিষ্টেমটো দেখিলে ডিজিটেলো দেখিলে আৰু তেওঁ সকলো জনা মানুহ এজন আছিলে অভিজ্ঞ মানুহ আছিলে অসমৰ সংগীতৰ বাবে আৰু সকলোৱে একেমুখে কিছু সময় পূৰ্বে তৰালী শৰ্মাৰ পৰা আমি মন্তব্য পাইছোঁ দুখ প্ৰকাশ কৰিছে সকলোৱে জুবিন গাৰ্গো হয়তো কিছু সময় পূৰ্বে পিছত গৈ পেলাই হয়তো যদি জুবিন গাৰ্গ গুৱাহাটীত উপস্থিত আছে নিশ্চয় তেওঁৰ ওচৰলৈ যাব কিছুদিন পূৰ্বে তেখেতক সন্মানো জনোৱা হৈছিলে ভূপেন হাজৰিক কিন্তু তেতিয়া দেখা পোৱা গৈছিলে তেখেতক এখন চেয়াৰত তেওঁ বহি আহিছিল তেওঁ খোজকাঢ়িব পৰা অৱস্থাত নাছিল গতিকেলৈ চাৰি ছমাহমানৰ পৰা তেখেতে কিছু বেছিকৈ তেখেতৰ অসুবিধা হৈছিল শাৰীৰিক অসুস্থতা বৃদ্ধি পাইছিল যাৰ বাবে তেখেতক হস্পিটেলত ভৰ্তি কৰোৱা হ'ল আৰু আজি আমি নিবিচৰা এটা খবৰ আহিল যে ভূপেন অজিৰ আমাৰ মাজৰ পৰা আঁতৰি গৈছে অতি দুখৰ কথা কেইবাখনো চিনেমা তেওঁ কৰিছিলে চিনেমাৰ মিউজিক কৰিছিলে গোটেইকেইখনৰ যদি মোৰ ওচৰত কেইখনমানৰ আছে মই আপোনালোকক জনাব বিচাৰিছোঁ যিকেইখন আমি সকলোৱে এইকেইখন পাইছোঁ অগ্নিগড় আৰু মনত বিৰিণাৰযোৰ এনেকুৱা ধৰণৰ কেইবাখনো তেওঁ কৰিছে যক্ষিণী কৰিছিলে এই মৰম তোমাৰ বাবে কৰিছে অগ্নিগড় কৰিছে আৰু বিশেষকৈ কিছুদিন পূৰ্বে কিছুদিনৰ আগতে কোন তুমি বুলি এটা এলবাম আছিলে তাতো তেখেতৰ ভূমিকে মৰা দেখা পোৱা গৈছিল গতিকেলৈ সকলোৰে একেমুখে এতিয়া অতি দুখৰ কথা আপোনালোকক জনালোঁ আৰু আমিও আমাৰ ফালৰ পৰা তেখেতৰ আত্মাৰ সদগতি কামনা কৰিছোঁ ভূপেন হাজিৰ আত্মাই সদগতি লাভ কৰক আৰু অসমবাসীৰ বাবে এটা আজি দুখৰ দিন যে আমাৰ মাজত নাই ভূপেন হজিৰ